হয় হেল্ল' মই ব্লকলৈ নতুন এটা ভিডিঅ' লৈ স্বাগত জনাইছো হৈ গল পাঁচ জুন আৰু আমি সকলোৱে মিলাই আজি গছ ৰোপন কৰিব লাগিব বিশ্বৰ পৰিৱেশ দিৱস নহয় জানো আজি আৰম্ভ কৰো আপোনালোকৰ সৈতে আৰু এতিয়া দিনৰ বাজিছে দহটা চাৰে দহটা বাজি এঘাৰটা বাজিলৈকে আৰু এতিয়া ব্লক বলক বলক ৰুত প্ৰথম ঘৰত এজোপা ৰুই লওঁ তাৰপিছত ৰাস্তালৈ ওলাই আহিম ৰাস্তা ফালে এইফালে ৰুব যাব লাগিব নামঘৰ ফালে আৰু ব্লক বলক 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 এতিয়া আৰম্ভ কৰো এতিয়া প্ৰথম বাহিৰলৈ গৈ লওঁ দেই আৰু ভাইটি আহি গ'ল আৰু ভাইটিহঁতক কৈছিলো চাফ চিকুণ কৰি ললো ইমান জংঘলত তামোল লগাই থৈ দিছো তামোলৰ বাগান তামোলৰ বাৰী আছে তাৰপৰা কুঁহিয়া আছে কুঁহিয়াৰ কাষতে ধুনীয়া এডোখৰ জেগা ধুনীয়া চফা কৰিলো দেখিলে চাফা কৰি তাতে মানে কঠাল পুলি এটা ৰুম বুলি ভাবিছো কঠাল পুলি আনি দিয়ে আনি দিয়াচোন আৰু এইটো ফাইনেলি কঁঠাল বুলি মই সেইটো যোৱা বছৰ পচাইছিলোঁ আৰু কেইটামান ডাঙৰ হৈ গ'ল আৰু আজি ৰুবলৈ আহি গ'ল আৰু পাঁচ জুন তাৰিখ আৰু এতিয়া ৰুব গছ ৰুপন কৰিলে নে নাই প্লিজ কমেণ্ট এটা কৰি জনাই দিবচোন আৰু সকলোৱে গছপুলি ৰুব কাৰণ এতিয়া দেখিছে গৰম হয়নে গৰমত তাপ উষ্ণ তাত ডিগ্ৰী কিমান ডিগ্ৰীলৈকে বাঢ়ি গৈছে ফিফটি প্লাছ হৈ গৈছে এইবাৰ যদি ফিফটি প্লাছ হৈ যায় অৱস্থা কাঢ়ি লৈ যাব সেইকাৰণে আজি আমি আৰু আজি বতৰ কুলটো অলপ বতৰটো অলপ মানে ঠাণ্ডা কৰিছে আৰু ঠাণ্ডাৰ পৰিৱেশত যদি আমি যদি গছপুলি নুৰোঁ এনেই বেয়া লাগিব নহয় জানো সেইকাৰণে কি ক'ম আৰু থাকিবলৈকে অক্সিজেনৰ কাৰণে বকি নাথাকো আৰু মেইন কামটো কৰো কামটো কাৰণে মানে মাটিডোখৰ কোমলি দিয়া আছিলে কোমল কুঠিয়াই ৰাখিছে এইডোখৰ আৰু এতিয়া ধুনীয়াকে খান্দিম আৰু ৰুম দে আৰু আপোনালোকে প্লিজ ৰুলে নে নাই কমেণ্ট ৰোপণ কৰিলে নাই কমেণ্ট এটা কৰক জানাই দিবচোন দেই আৰু কৃষ্ণ যাতে বাচিব আৰু আৰু এইটো হৈছে কি বুলি কৈ লৈছোঁ এইটো হৈছে কঁঠাল পুলি কাৰণ এইটো অক্সিজেনো দিব ফলো দিব ভৱিষ্যতে আমি খাবলৈ পাৰিম অক্সিজেনো পাম খাবও নাপাম সেইকাৰণে ফল মূল গুটি ৰুব লাগে মানে বৃক্ষ গছ আম কঁঠাল আমলখি এইবিলাক ৰুব লাগে কাৰণ কাৰণ অক্সিজেনো পাব লগতে ফল মূলো পাব আমি ভৱিষ্যতৰ কথা ভাবিব লাগিব হয় নহয় বাৰু সেইকাৰণে ধুনীয়াকৈ ৰুলোঁ কৃষ্ণ ভগৱানৰ আশীৰ্বাদ লৈ ৰুই দিলোঁ আৰু এইটো ভালকৈ টেপি দিলে বোলে বেছি দি জীয়াই থাকিবলৈ আৰু কেমেৰা পেচন দেখাই দিছোঁ অলপ বেছি জংঘল নহয় জংঘল হৈ আছে দুদিনমান পিছত এইবিলাক চফা খোৱা হ'ব আৰু আমাৰ তামোল বাগানখন দেখাবলৈ অনুগ্ৰহ কৰি মানে দেখাবলৈ কৈছোঁ কেমেৰামেন ইমানো জংঘল নহয় মানে আৰু দেখিছে তামোলবাৰী তামোলবাৰীৰ কাষতে ৰুইছোঁ আৰু নাই ক'লোঁ এতিয়া কুঁহিয়াৰ আছে কুঁহিয়াৰবিলাক ইমান ডাঙৰ হোৱাকৈ নাই আৰু কুঁহিয়াৰটো এইটো ষ্টাৰী নহয় ন কুঁহিয়াৰটো কুঁহিয়াৰটো এদিন উঠি যাব আৰু তামোলবাৰীত থাকি যাব নাই এইটো আৰু কঁঠাল বুলি থাকি যাব আৰু এতিয়া হেৰি আৰু আছে আৰু নাহৰ পুলি চাৰিটামান উভালে মানে আছিলে পচাই থৈ দিয়া আছিলে আৰু কেইটাক পুলি আনিছোঁ আমি চাৰিটা কেমেৰামেন আৰু মোৰ মুৰুং ভাই আৰু দীপু ভাই আছে আমি চাৰিটাই প্ৰতিটো মই এটা ৰুলোৱেই যিহেতুকো চবকে এটা এটা পাই মানে এটা ৰুবলৈ খেল দিছোঁ কাৰণ এশটা ওল এশটা ৰুল লাভ নাই যদি আপুনি যদি এটা যদি পচাব নোৱাৰে এনেই ৰুলেও নহ'ব আজি বিশ্ব পৰিৱেশ দিৱস বুলি এনেই যধে মধেকে ৰুলেই নহ'ব ভালকৈ ৰুব লাগিব আজি বিশ্ব পৰিৱেশ দিৱস বুলি ৰুলেও নহ'ব আৰু তাক প্ৰতিপালন পানী দিয়াৰ আৰু দায়িত্ব বুজি থাকিব লাগিব কাৰণ যদি দায়িত্ব বুজি নাথাকে সেইটো সেইটো হস্পিটেল কাৰণ চাৰিজন আছোঁ চাৰিটা পুলি আছে আৰু চাৰিটাই ৰুম আৰু এইকেইটা ভালকৈ ৰুম যাতে বাচি যায় এতিয়া বলক আমাৰ ৰাস্তাটো অকণমান মানে আমি যোনডোখৰত আমি আড্ডা দিওঁ মানে আড্ডা দিয়াত মানে চাহ পাব লাগে অক্সিজেন পাব লাগে আমি তাৰ ৰুমকৈ বলক দীপু ভাই ব'ল ব'ল বাই আৰু গাই চামী এটা আহি গ'লোঁ ৰাস্তাত নাই গ'লো আৰু গছপুলি ৰুবৰ কাৰণে আৰু ভণ্টিকেইজনী মানে আমাৰ লগত জড়িত হৈ গ'ল আৰু ভণ্টীকেইজনী ইমান ধুনীয়া গছপুলি দুটা দুটা আনিছে ন সেই দুটা আপোনালোকক দেখাবলৈ গৈ আছোঁ সেই দুটা হৈছে এই ভণ্টি আনিছে ভণ্টি আনিছে কি পুলি আনিছে জানেনে আজাৰ পুলি আজাৰ এতিয়া ফুলা দেখিলে কি ধুনীয়া লাগে নহয় জানো মানে সকলোৱে মোবাইলৰ ষ্টেটাছত হওক যিহেতু হওক আজাৰ পুলি সেইকাৰণে আমি ভণ্টীসকলে আজাৰ পুলি আনিলে আৰু সেইকাৰণে ভণ্টীজনক মানে আজাৰ পুলি ওলাই অনাৰ কাৰণে ভিডিঅ'টো অন কৰিলোঁ আৰু আমি এইডোখৰতে ৰুম আমি এতিয়া এইডোখৰ ৰুওঁ আমি ছয় পাঁচ বছৰ আগতে এইবিলাক ৰুইছিলোঁ এই ৰাধাচূড়া এতিয়া ডাঙৰ হৈ গ'ল আৰু এই ৰাস্তাতে দেখিম ৰুবগৈ লাগিব আহক কেমেৰামেন আহক গোটেইকেইটা থাকি আছিল ৰ'ব দেই গৈ থাকক কেমেৰামেন গৈ থাকক এইফালে আহক আৰু এইবিলাক এইফালে দেখিছোঁ যে এইডোখনে ৰুব লাগিব গৰুজনী আছে গৰুজনী খাব নেকি বাৰু গৰুজনী আমি আঁতৰাই দিম বাৰু এতিয়া আমি এই এতিয়া প্ৰথম ইয়াত ৰুম হেৰি কি কৰিছোঁ জানে এই গাটোতে আমি এতিয়া আজাৰ গৈছোঁ ৰুম আৰু কৃষ্ণ চৰা আজাৰ দেখিলে ভাল লাগিব নহয় জানো আজাৰ আৰু গৰু বুলি গৰুটো মৰুম ভা আঁতৰাই গৈছোঁ গৰুখিনি কৰি কিবা এটা কমি তেতিয়া মাটি বন চিকনা হৈ গ'ল এতিয়া মাটিখিনি অলপ প্ৰমাণ কৰি লওঁ হৈ গ'ল আৰু এইফালে এটা ভাইটি এটা টিউশ্যন কৰি আহি আছে তাক ৰুবলৈ কৈছাওঁ যদি ৰুব ৰুৱে তেতিয়া কমাওঁ দে হ'ম ভাই তই ৰুবি নাই ৰুমতো ভাই যাক দেখিছে এনেকৈ চাপৰ্ট এটা দিব লাগে কাৰণ টিউশ্যনলৈ এৰি সময়কণ দি আমাৰ গছপুলি ৰুবৰ কাৰণে আহি গ'ল টিউশ্যনলৈ মানে অকণ দেৰিকৈ গ'লে একো নাই কাৰণ নিজৰ জীৱনটো যদি নাথাকে টিউশ্যন গৈ লাভ নাই কৈছে সেইকাৰণে ধুনীয়াকৈ গছপুলি ৰুবলৈ ঢকু বাঢ়ি গ'ল এতিয়া ঢকুং বাহিৰে এতিয়া ধুনীয়াকৈ সেইকাৰণে মই তাৰমানে তাৰপিছত ধুনীয়াকৈ এটা গছপুলি ৰুলোঁ আজাৰ পুলিটোকে দিছোঁ কাৰণ ধুনীয়া গছপুলি আৰু ধুনীয়াকৈ এইটো কৈছিলে যে ছ'চিয়েল মিডিয়াত চাৰ্ট এটা পিন্ধি আহিছে আৰু লগতে ধুনীয়া যে আজাৰ পুলি দি ধুনীয়াকৈ তাক মই গছপুলি ৰুবলৈ তাক হেৰি কৰি দিওঁ ঢক গছপুলি আৰু হা মই মই হয় নাই যাতে ধাপক বাই ছ'চিয়েল মিডিয়া যাতে বচাই দিয়ে আৰু আজিকালি ছ'চিয়েল মিডিয়া যুগ আৰু সহায় কৰি দিছোঁ কাৰণ ল'ৰাটো ত্ৰিছদিনৰ এস্যন নগৈ হ'লেও ধুনীয়াকৈ আমাৰ লগত সহায় সহযোগিতা কৰিবৰ কাৰণে গছ ৰুব গছ ৰুবৰ কাৰণে ধপং বাই চেলুট দিছোঁ এনেকুৱা ল'ৰা ওলাই আহিব লাগে অসমত হয় নহয় এতিয়া অসমখন এতিয়াতো আৰু ধন্যবাদ এনেকৈ সহায় কৰাৰ কাৰণে আৰু মানুহৰ হাতখন ধুই লাগে আৰু গাই এতিয়া আকৌ জেগা চেঞ্জ কৰিবলগীয়া হৈ গ'ল আৰু এতিয়া নামঘৰৰ সন্মুখতে পাই গ'লোহি আৰু আহি আহি কাৰণ এইবিলাক গছ আছে দেখিলেই নহয় অৰ্জুন গছ হেৰি হ'ল গছ শুন আৰু আলিতো পাহৰি চবকে দায়িত্ব লগাই দিছোঁ কাৰণ গছটো অলপ বাঢ়িছে জনসংখ্যা বাঢ়ি গ'ল এতিয়া চবকে বঞ্চ দেই আৰু গাই চেডোখৰ কোমল গৈ ল'লো আৰু এতিয়া কোমল কৰি আমাৰ ডিপু ভাই ৰুব বোলে সিহঁতৰ পদূলি মুখতে পালোঁহি ডিপু ভাই ক'লে আমাৰ পদূলি মুখতে মই ৰুব বুলি ক'লে সেইকাৰণে ডিপু ভাইকে ৰুবলৈ দিয়া হ'ল আৰু পুলি টানি দিয়া আৰু দুখত নাই ডিপু ভাইক দিছোঁ হয় এইটো বহুত ডাঙৰ দায়িত্ব দিছোঁ ৰুলে নহ'ব ডাঙৰ দায়িত্ব কিন্তু দেই ডিপু পালন কৰিবিনে ৰাইজৰ লগত কৈছোঁ কিন্তু পালন কৰিবিনে নকৰিবিনে চোৱা চিতা কৰিব লাগে খেলা ধূলা কৰিব লাগিব কিন্তু গছপুলিটোৰ যত্ন ল'ব লাগিব আকৌ হ'বনে নহয় গছপুলিটো ধৰিব হ'ব বুলি ক'ব হ'ব এইটো তোৰ জীৱন গছ পুলি নহয় কি অই দিয়ে তাৰ জীৱনটো তাত দিলোঁ ইতা চাবই লাগিব ভালকৈ ভালকৈ বেকা আৰু ফাইনেলি আমি সিহঁতক ৰুই আহিলোঁ এতিয়া এতিয়া ৰুব আহিলো নামঘৰৰ সন্মুখতে আৰু মানে ডাইৰেক্ট নামঘৰ দন্মুখে সন্মুখীন ৰুইছোঁ আৰু এই লাইনটো যাতে গছ পুৰা হৈ যায় সেইটো কামনা কৰিছোঁ আৰু এতিয়া আহি গ'লো আমি নামঘৰ সন্মুখত ৰুবৰ কাৰণে প্ৰায় শেষী হৈছেগৈ আৰু আৰু আজাৰ পুলি পাঁচশটামান আছে এতিয়া ভণ্টি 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 ভান ভণ্টি ভাইটি সেইকাৰণে ৰুওঁ আৰু ফাইনেল আমাৰ গছপুলি ৰো হৈ গ'ল আৰু এতিয়া আমি মানে হাত ভৰি ধৰি আজৰি হৈ গ'লো ভাইটি এটা ঘৰত আৰু এইফালে ৰুলো দেখিছে নহয় ইয়াত এটা নাহৰ বুলি ৰুলো নামঘৰ সন্মুখত এটা নাহৰ বুলি ৰুলোঁ এইটো দেখিছে নহয় এইটো এটা আৰু আই আগলৈ এটা ৰুলোঁ আৰু আইদি ভণ্টি গ'লে এতিয়া এইফালে ৰুবলৈ গৈছোঁ আৰু মোৰ নৰুগৈ মই চাহ মানে মই সাতামো ৰুই দিলোঁ মই ভিডিঅ'টো কৰিব নালোঁ আৰু সঁচা কৈছোঁ এটা জীৱন বুলি গছ বুলি ৰুৱক গাই এনেই এনেই আজি পাঁচজন বুলি ৰুই নিদিব কাৰণ দেখিছে কিমান মাত্ৰাত গৰম বাঢ়ি গৈছে যদি আমি যদি গছপুলি ৰুবই বচাব নোৱাৰোঁ আমাৰ জীৱনটো নাবাচিব চাগে আৰু এইফালে আজাৰ পুলি এটা ৰুলোঁ ধুনীয়াকৈ আৰু এইফালে ডাঙৰ অজুন গছ দুজোপা আছে অজুন গছজোপা গুৰিতে ৰুচোঁ বুলি ক'ব লাগিব দেখিছে নহয় যোৱা পাঁচ জুনৰ ৰোৱা এইজোপা জোপা গছ আৰু এইজোপা জোপা গছ ডাঙৰ হৈ গ'ল দেখিলে নাই আৰু এতিয়া আমি পুৰণা ৰাস্তাটো সেউজীয়া কৰিবলৈ চেষ্টা কৰি আছোঁ আমাৰ কচাই পথাৰখন কি ধুনীয়া ভিউ আৰু চাওকচোন এইটো কি ধুনীয়া ভিউ লাগিছে এই গছ আৰু এইফালে ৰাধাচূড়া গছ কি ধুনীয়া লাগিছে যোৰাটো এইফালে যদি এনেকুৱা লেখীয়া গছ যদি গোটেই ৰাস্তাটোতে হয় কি শান্তি লাগিব মানুহৰ মনৰ শান্তি মানে জীৱনটো শান্তি আৰু নহয় জানো আৰু ধুনীয়াকৈ যদি আমি এনেকৈ যদি প্ৰতি বছৰে যদি এনেকৈ এটা দুটা গছপুলি ৰুওঁ ৰুই পেলাই যদি বচাব পাৰোঁ কিমান যে ভাল লাগিব নহয় জানো আৰু আমি ইয়াত ৰুই থৈ যোৱা আজাৰ পুলিটো হৈছে এইটো আৰু অহাকালিলৈ পানী দিবগৈ লাগিব গম পাইছে নহয় আৰু আগলৈ গ'ল ভাইটি তেতিয়া আমাৰ ঘৰৰ ইপাৰে গ'ল আৰু কি ধুনীয়া লাগিছে সেউজীয়া পৰিৱেশখনে কওকচোন এই গোটেই গাঁওখনে যদি হৈ পৰে কি ভাল লাগিব আমি এই যে বহিছিলোঁ যে এই পুলটো ৰুম বুলি ভাবিছিলোঁ কিন্তু কাৰণ এই দুটকা পুল গছ আছে ৰুলোঁগৈ মানে আৰু সেইকাৰণে আমি পুলটো পাহৰি আহি এইডোখৰ ৰুলোঁহি দেই আৰু গাইছ আজি গছপুলি ৰোৱা ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিলোঁ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ একেবাৰে নেপাহৰিব যদি ভিডিঅ'টো চাই ভাল পেলাই লাইক কৰিব যদি ভিডিঅ'টো চাইছে ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই আকৌ নতুন এটা ভিডিঅ' আপোনালোক সকলোকে লগ পাম